ধান অনিষ্ট কৰিছে, আমাৰ 6 বিঘা মাটি অনিষ্ট কৰিলে, আৰু বেৰ দিয়া বেৰ দি খেতি কৰা আছিলে, বেৰ চেৰ ভাঙিলে, আৰু বেৰ ভাঙি পেলাই হাতী সোমাইছে, বহুত নষ্ট কৰিছে আৰু। চৰকাৰে কিবা সহায় দিব নেকি বুলি আশাতে আছোঁ আৰু, যেন চৰকাৰে দিয়া নিদিয়ে আৰু। বৰ সংকাত নতুন নহয়, বিগত 20-25 বছৰ ধৰি বিহালীৰ বিভিন্ন অঞ্চলত হাতী খেতিৰ পথাৰ নষ্ট কৰি আহিছে। ইফালে বিহালী সংৰক্ষিত বনাঞ্চলৰ পৰা, আনফালে কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা দুয়োফালৰ পৰা আহি বিহালী ৰৌমাৰী বৰাজুলি ঢেকেৰা পথাৰ চেনিমাৰী ৰাংচালি জামুৱনি কাছকটাকে আদি কৰি নিজ বিহালীত হাতীৰ উপদ্ৰৱ চলি আছে। এতিয়া ধান পকাৰ সময়ে ধান খাই মহতিয়াই নষ্ট কৰিছে। বন বিভাগৰ লোকে হাতী খেদিবলৈ সক্ষম হোৱা নাই আৰু তেওঁলোকৰ ষ্টাফ কম বুলি কয় সদায়। এনেদৰে হাতীৰ উৎপাত হৈ থাকিলে এটা সময়ত মানুহে খেতি কৰিবলৈ বাদ দিব লাগিব। গতিকে এই ক্ষেত্ৰত চৰকাৰে উচিত পদক্ষেপ ল'ব বুলি মই আশা কৰোঁ। আজি চাওক, আপোনালোকে চাহ খেতি আছে, চাহ খেতি পাছফালে চাহ খেতি, আগফালে ঘৰ, আজি মুক্ত বিচৰণ কৰি আছে এনেকৈ হাতী, আৰু মানুহক গা লৈ তেখেতলোকে চোঁচা লৈ আছে, আৰু তাৰমানে ভুক্তৰ মাজত সোমাই পৰিছে। সেয়ে বন বিভাগৰ কৰ্তৃপক্ষক আমি কোনোজন আহি লৈ হাতীখিনি কেনেকৈ মানে চাপৰিলে খেদি নিব পাৰে তাৰ ব্যৱস্থা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। কিমানমান হাতী আছে জাগটো? এতিয়া বৰ্তমান ইয়াত আপোনাৰ আমি 30-40টামান আছে, আৰু এজাক আছে আপোনাৰ দুটা জেগাত বিভক্ত হৈছে, এটা জেগাত আপোনাৰ হেৰিয়ত ফাৰ্মত অলপমান আছে। বৰ্তমান এতিয়া গাঁৱৰ মানুহৰ গাঁৱৰ এতিয়া গাঁৱৰ বসতিৰ ওচৰতে মানে ইয়াতে আছে, আৰু কোনটো সময়তে যে দুৰ্ঘটনা হ'ব পাৰে সেইটো আমি ক'ব পৰা নাই, যিহেতুকে মানুহ হ'লে তেখেতলোকে চোঁচা লৈ লৈ আহিছে। বৰ্তমান কষ্ট মানুহ আহিছে, আমি ফোন কৰাৰ লগে লগে তেখেতলোক আহি পাইছে, 3 জনমান তেখেতলোকে আমাৰ লগতে লাগি আছে। New electronics on your mind? Want to buy a lot of tech, but tight on the budget? Festival of Electronics is a great opportunity to get the latest technology and widest range. Best deals and great offers. Reliance Digital Festival of Electronics. Now live.